নমস্কাৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হোজাইৰ এখন পূজা মণ্ডপত আহিছিল আৰু তাতে হাজাৰ হাজাৰ দৰ্শক উপস্থিত হৈছিল মুখ্যমন্ত্ৰীক চাবলৈ। আৰু ইয়াৰ মাজতে কিন্তু বিধায়ক শিলাদিত্য তাতে উপস্থিত আছিল। কিন্তু পূজা মণ্ডপ কমিটিয়ে এখন লিষ্ট বনাইছিল যে মুখ্যমন্ত্ৰীগৰাকীক ৰিচিভ কৰিবৰ কাৰণে, কিন্তু সেই লিষ্টখনত কিন্তু শিলাদিত্যৰ নাম নাৰাখিলে। আৰু শিলাদিত্যই যি পূজা মণ্ডপৰ কমিটিৰ অন্তৰ্গত ভিতৰত আছিল, সেই কমিটিৰ ভিতৰত থকা গেটৰ ভিতৰত থকা মানুহখিনি বাহিৰলৈ ওলাব কৈছিল। লগতে এডিশ্যনেল SP কৈছিল শিলাদিত্যক, আপোনাৰ নামটো এই লিষ্টখনত নাই, আপুনি বেয়া নাপাব, আপুনি এই গেটৰ পৰা আপুনি বাহিৰত ওলাই যাওক। এই শুনি শিলাদিত্যই কিন্তু বাহিৰত ৰাস্তাত এখন গামছা হাতত লৈ থিয় হৈ থাকিবলগীয়া হৈছিল। কিন্তু ইয়াৰ বিষয়ে শিলাদিত্যই কি ক'লে, শিলাদিত্যৰ ভাষ্য আপোনালোকে শুনক কি কয়। আমাক MLA ভিতৰত যাব নিদিয়ে। মানে MLA কৈছে যে যিকেইটা নাম লিষ্টত আছে তেওঁলোকে CMক ৰিচিভ কৰিব পাৰিব, আৰু আমাক নাম দিয়া নাই। পুলিচক দি পেলাই কৈছে যিবিলাকৰ নাম নাই আপোনালোকে ওলাই যাওক। তো এডিশ্যনেল SP মোক ক'লে যে আপোনাৰ নামো নাই, আপুনি ওলাই যাওক। সেইকাৰণে ওলাই আহিছোঁ। ইয়াতে যদি CMে আমাক চাই যদি ভাল কথা, নহ'লে আমি গুচি যাম। ঠিক আছে। হয়, ইতিমধ্যে শিলাদিত্যই কি ক'লে, শিলাদিত্যৰ ভাষ্য আপোনালোকে শুনিবলৈ পাইছে যে যিখন মুখ্যমন্ত্ৰীক ৰিচিভ কৰিবৰ কাৰণে যিখন লিষ্ট বনাইছিল, সেই লিষ্টত কিন্তু শিলাদিত্যৰ নাম অন্তৰ্ভুক্ত কৰা নাছিল। সেইবাবে এডিশ্যনেল SPয়ে কৈছিল আপুনি বাহিৰত ওলাই যাওক, আপোনাৰ নাম এই লিষ্টখনত নাই। এই বুলি এডিশ্যনেল SP শিলাদিত্যক সেই গেটৰ পৰা ওলাই দিছিল, বাহিৰ কৰি দিছিল। তো এতিয়া কথা হ'ল শিলাদিত্যই এলাগী হৈ পৰিলে নেকি, সেই গেটৰ বাহিৰত যাই পেলাই এখন গামোচা হাতত লৈ ৰাস্তাত থিয় হৈ থাকিবলগীয়া হৈছিল আৰু মুখ্যমন্ত্ৰীৰ কাৰণে বাট চাই থাকিবলগীয়া হৈছিল, কেতিয়া মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু আমি ৰিচিভ কৰিব পাৰিম। এনেকৈ এখন গামোচা হাতত লৈ ৰাস্তাৰ থিয় হৈ থাকিবলগীয়া হৈছিল। কিন্তু শিলাদিত্যই এনেকৈ গুৰুত্বহীন হৈ পৰিল নে? তো এক প্ৰশ্ন হৈ উঠিছে ৰাইজৰ মাজত যে শিলাদিত্য গুৰুত্বহীন হৈ পৰিলে। ইফালে ৰাইজে হেতাও পৰা লগাইছে মুখ্যমন্ত্ৰীগৰাকীক চাবৰ কাৰণে। মুখ্যমন্ত্ৰীগৰাকী আহিছে আৰু ৰাইজৰ ফালৰ পৰা মামা বুলি সম্বোধন কৰা হৈছে, মামা বুলি আঁকোৱালি লোৱা হৈছে। বিভিন্নজনে চিঞৰিছে মামা আহিছে এনেকৈ সম্বোধন জনোৱা হৈছে। কিছুমানে স্মাৰক পত্ৰ প্ৰদান কৰিছে। তো ভিউয়াৰ্স, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, থেংক ইউ। জয় আই অসম।